Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Shoktihali aru husto shoriror babe Iuruin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ কৃষ্ণ জন্মাষ্টমীৰ বহুত শুভেচ্ছা জনাই মই ৰেখাই আৰম্ভ কৰিবলৈ লৈছো আজিৰ মাধুৰিমা অনুষ্ঠানটি প্ৰিয় দৰ্শক অনুষ্ঠানটি আজি আমাৰ হৈতে আছে IVF বিশেষজ্ঞ ডক্টৰ জ্যোতিমালা ভট্টাচাৰিয়া IVF সম্পৰ্কীয় বা সন্তানহীনতাৰ বিষয়ে যদি কিবা জানিবলৈ বিচাৰিছে তেনেহলে তেওঁৰ পৰা আপোনালোকে নিশ্চয় আজি পৰামৰ্শ ল'ব পাৰিব গতিকে দেৰি নকৰি সোনকালে ডায়েল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটি আজিৰ অতিথিক স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ আমি নিশ্চয় আগৰ আমাৰ এপিছডত কথা পাতিছোঁ সন্তানহীনতা সম্পৰ্কে বহুতো কথা পাতিছোঁ আৰু সেই আমি টপিকটোৱে কণ্টিনিউ কৰি আজি বিষয়টো লৈছোঁ যে আমি IUIৰ কথা জানিছিলোঁ কিন্তু এতিয়া জানিবলৈ বিচাৰিম যে কেনেকুৱা কেনেকুৱা পৰিস্থিতিত ডক্টৰে পেচেণ্ট এগৰাকীক IUI বা কাপল এটাক IUI কৰিবলৈ প্ৰেছক্ৰাইব কৰে IUI একচুৱেলি ফুল ফৰ্মটো হৈছে ইন্ট্ৰাইউটেৰাইন ইনচেমিনেশ্যন এইটো পদ্ধতিত আপোনাৰ হাজবেণ্ডৰ চিমেনটো লৈ ৱাশ্ব কৰি যিখিনি বেষ্ট কোৱালিটিজ সিমেন বা স্পাৰ্ম বেষ্ট কোৱালিটিজ স্পাৰ্মখিনি আপোনাৰ মহিলাগৰাকীৰ জৰাইৰ ভিতৰত পুষ্ট কৰি দিয়া হয় এটা সৰু ইনজেকশ্যনৰ জৰিয়তে আমি এইটো ইটছ লাইক অলমষ্ট আপোনাৰ নেচাৰেল পদ্ধতিৰ মানে নেচাৰেল যেনেকৈ একেলগে থাকে যেনেকৈ নেচাৰেল পদ্ধতিৰ নিচিনাই কিন্তু কিছুমান তাৰ এডভান্টেজ আছে যে আপুনি স্পাৰ্মখিনি আপুনি একদম খুব মহিলাগৰাকীৰ ডিম্বাণুৰ খুব ওচৰত আপুনি প্লেচ কৰি দিছে সেইটো এটা এডভান্টেজ হয় যাতে ফাৰ্টিলাইজেশ্যনটো সোনকালে হ'ব পাৰে ভালকৈ হ'ব পাৰে আৰু এইটো আমি কৰোঁ কিবা যদি আপোনাৰ চাৰ্ভিক্স জৰাই মুখত যদি কিবা প্ৰব্লেম আছে যদি মহিলাগৰাকীৰ কিবা এণ্ডমেট্ৰিয়চিছ মাইল এণ্ডমেট্ৰিয়চিছৰ যদি প্ৰব্লেম আছে যদি আপোনাৰ পুৰুষজনৰ ধাতুৰ কিবা প্ৰব্লেম আছে চিমেন যদি মাইল বা মডৰেট ফেক্টৰছত আমি কণ্ডিশ্যনত আমি কৰিব পাৰোঁ কিন্তু ছিভিয়াৰ যদি মেইল ইনফাৰ্টিলিটি থাকে যদি পুৰুষজনৰ কাউণ্টটো খুব বেছি কম বা মুভমেণ্টটো খুব বেছি কম পৰিমাণত থাকে তেতিয়া আমি IUI কৰিব নোৱাৰোঁ কিন্তু মাইল বা মডৰেট কণ্ডিশ্যনত আমি IUI কৰিব পাৰোঁ আৰু কেতিয়াবা দেখা যায় যে কাপল এটাৰ পুৰুষ বা মহিলা দুগৰাকীৰে একো সমস্যা নাথাকে কিন্তু তাৰপিছতো সন্তান নহয় তাৰ কিবা বিশেষ কাৰণ থাকিব পাৰে নেকি এইটো একচুৱেলি আপোনাৰ আনএক্সপ্লেইনড ইনফাৰ্টিলিটি বুলি কয় তাতে মানে আপোনাৰ বেচিকেলি আমাক তিনিটা বস্তু লাগে মই আপোনাক যোৱাবাৰো কৈছিলোঁ তিনিটা আমাৰ বস্তু কণ্ডিশ্যন নৰ্মেল থাকিলে বেচিকেলি আমাক লাগে মহিলাগৰাকীৰ এগৰ কণ্ডিশ্যনটো এগ যদি ঠিকে থাকে স্পাৰ্ম যদি ঠিকে থাকে আৰু মহিলাগৰাকীৰ যিটো ইউটেৰাছৰ টিউব যদি নৰ্মেল থাকে আপোনাৰ নৰ্মেল প্ৰেগনেঞ্চি হোৱাত কোনো বাধাই নাই একচুৱেলি কিন্তু সেইটো কণ্ডিশ্যন চব নৰ্মেল থাকে আমি ইনভেষ্টিগেট কৰোঁ এই তিনিটা বস্তু আমি প্ৰথমতে ইনভেষ্টিগেট কৰোঁ আমি দেখোঁ যে এই তিনিটা চব বস্তুৱে নৰ্মেল তথাপিও আপোনাৰ নহয় কিন্তু মই এইটো ক'ব খুজিছোঁ আজিকালিৰ যুগত যে কিয় নহয় এটা বস্তু হ'ব পাৰে যিটো আপোনাৰ ফ্ৰিকুৱেঞ্চি অফ একেলগে থকা ইণ্টাৰকোৰ্চটো যিটো একেলগে মানে আপোনাৰ ষ্ট্ৰেছ লেভেল কেৰিয়াৰ আপোনালোকে সিহঁতি ধুনীয়াকৈ কৰিব পাৰিছেনে নাই সেইখিনি গোটেইখিনি আমি চাব লাগিব আনএক্সপ্লেইনডৰ একচুৱেলি কাৰণ নাথাকে আমি নাজানো কিন্তু ভিতৰত গৈ পেলাই আপোনাৰ স্পাৰ্ম আৰু এগ গৈ পেলাই আপোনাৰ লগ হ'ব পাৰিছেনে নাই সেইটো আমি IUIত ক'ব নোৱাৰোঁ কেতিয়াবা নোৱাৰিবও পাৰে আপোনাৰ ভিতৰত গৈ পেলাই ফাৰ্টিলাইজ আমি ধুনীয়াকৈ স্পাৰ্ম প্লেচ কৰি দিছোঁ তেওঁৰ মাহে মাহে যিটো অভিলেশ্যন বুলি কয় অভিলেটো কৰি আছে তথাপিও তেওঁলোকৰ ভিতৰত গৈ পেলাই ফাৰ্টিলাইজেশ্যন প্ৰব্লেমছ থাকিব পাৰে বা জৰাইত কিছুমান যিখন আপোনাৰ চামনি এণ্ডমেট্ৰিয়াম বুলি তাতে প্ৰব্লেম থাকিব পাৰে তেতিয়া সেইটো কাৰণে নহয় আপোনাৰ চাব লাগিব কেতিয়াবা যদি আপোনাৰ জৰায়ুত মই যদি কৈছোঁ এণ্ডমেট্ৰিয়চিছৰ প্ৰব্লেম আছে যদি আপোনাৰ ফাইব্ৰইডৰ প্ৰব্লেম আছে সেইবিলাকতো কেতিয়াবা আপোনাৰ ইমপ্লান্টেশ্যন যিটো আপোনাৰ ভ্ৰূণটো গৈ পেলাই জৰাইত গৈ পেলাই এঠা লাগিব লাগে সেইটো আপোনাৰ নহ'বও পাৰে মানে আৰু মানে প্ৰেগনেঞ্চিৰ কাৰণে এণ্ডমেট্ৰিয়াম বা ফলিকুলাৰ যিটো ৰেচিঅ'টো থাকে বা পাৰ্চেণ্টেজটো থাকে সেইটো কিমান হ'ব লাগে একচুৱেলি এণ্ডমেট্ৰিয়ামৰ আপোনাৰ থিকনেছ এটা থাকে সেইটো আপোনাৰ আৰাউণ্ড দ্য টাইম অফ অভুলেশ্যন অভুলেশ্যনত আপোনাৰ ফলিকুলাৰ চাইজ কেন ভেৰি ফ্ৰম আপোনাৰ 18 mm টু আৰাউণ্ড 24 mm হ'ব লাগে আৰু আপোনাৰ লগে লগে আপোনাৰ জৰাইৰ চামনিখনো লগে লগে ডেভেলপমেণ্ট হ'ব লাগে চ' জৰাইৰ চামনিখন যদি আপোনাৰ 7 mm ওপৰত থাকে তেতিয়া আমি এটা কেতিয়াবা নেচাৰেলিও আপোনাৰ অভুলেশ্যন হৈ যায় কেতিয়াবা আমি এটা ইনজেকশ্যন দি পেলাই অভুলেশ্যন কৰাবলগীয়া হয় চ' সেনেকুৱা এটা পৰিস্থিতি থাকিলে আপোনাৰ চান্সেছ অফ প্ৰেগনেঞ্চি
থাকে মানে আপোনাৰ ফার্টিলাইজ হোৱাৰ আৰু এতিয়া আহো যে আই ইউ আই কৰা গৈছে বা মহিলা এগৰাকীৰ জীৱনত কেবাৰ আই ইউ আই কৰা বা চেষ্টা কৰাটো মানে উচিত বা কৰা যায় একচুৱেলি আপোনাৰ দেখা যায় যে আপোনাৰ তিনি মানে তিনি বা চাৰিবাৰলৈকে যদি আপুনি আই ইউ আই কৰি পেলাই যদি আপুনি ছাকচেছ পোৱা নাই তেতিয়া আপুনি ভাবিব লাগিব যে এইটো ডেফিনেটলি কিবা এটা যেনেকৈ মই কৈছোঁ আনএক্সপ্লেইন বা আপোনাৰ ভিতৰত ফাৰ্টিলাইজেশ্যন প্ৰব্লেম থাকিব পাৰে চাৰিবাৰ যদি আপুনি আই ইউ আই কৰিছে আৰু আপুনি ছাকচেছফুল হোৱা নাই পাঁচ ছয় সাতবাৰ কৰি পেলাই আপোনাৰ মানে আমি দেখা পাইছোঁ যে ষ্টাডিজেও সেনেকৈ দেখাইছে যে আপোনাৰ বিশেষ একো লাভ নাথাকে কিন্তু কিছুমান আমাৰ মেইল ফেক্টৰ মই যদি কৈছোঁ কিবা ডোনাৰ চিমেন ল'বলগীয়া হৈ যায় মেইল ফেক্টৰত আমি কেতিয়াবা ছয় বা কেতিয়াবা বাৰ বাৰলৈকেও কৰিব পাৰোঁ কেতিয়াবা আমি কথা পাতিম এই বিষয়ে ফোন কল এটা আহিছে হেল্ল' কি ক'লে ভালকে ক'ব অকণমান প্ৰশ্নটো পেটৰ বিষ আছে নেকি আপোনাৰ মাহে মাহে পেটৰ বিষ হৈ আছে নেকি আপোনাৰ মানে আপোনাৰ এনেকুৱা লাগে যে মাহেকীয়াটো আহিব পেটৰ বিষ যে হয় মাহেকীয়া অহাৰ আগে আগে সেনেকুৱা খুব বেছি পেটৰ বিষ হোৱা নাই অ'কে আপোনাৰ জৰায়ুৰ চামনিখন মানে মানে থিকনেছটো কিমান বুলি কৈছে তেওঁলোকেতো থিকনেছ আল্ট্ৰাচাউণ্ড কৰিলে ছ'ন'গ্ৰাফি কৰিলে আপুনি জৰায়ুৰ থিকনেছটো আপুনি গম পায় সেইটো থিকনেছটো কিমান আল্ট্ৰাচাউণ্ড ইউটেৰাছৰ জৰায়ু যিখন এণ্ডোমেট্ৰিয়াম বুলি কয় তাৰ থিকনেছ কেনে কিমান একচুৱেলি আপোনাৰ কেতিয়াবা কি হয় আপোনাৰ এবৰ্চন কৰা যদি আপুনি ৱাশ্ব কৰিছে যদি ডি এন চি কৰি পেলাই যদি আপুনি কৰিছে এবৰ্চন তেতিয়া আপোনাৰ জৰাই চামনিখন একচুৱেলি কেতিয়াবা পাতলি যাব পাৰে আৰু কেতিয়াবা আপোনাৰ জৰাই চামনিখন আপোনাৰ মানে কিছুমান ইনফেকশ্যনৰ মাইল্ড ইনফেকশ্যন হৈ পেলাই ভিতৰত আপোনাৰ মকৰা জালি নিচিনা চাইনিকিয়া বুলি কয় সেনেকুৱা ফৰ্মেশ্যন হৈ যোৱাৰ চান্সেছ কিন্তু থাকে ৰেয়াৰ কিন্তু আপোনাৰ 5% 2-3% সেনেকুৱা 2-5% মানৰ আপোনাৰ চাইনিকিয়া হৈ যায় আৰু কেতিয়াবা কি হয় মই যিখন পেটৰ বিষৰ কথাটো যদি সুধিছোঁ তেতিয়া আপোনাৰ কেতিয়াবা জৰাই মুখখনো চাৰ্ভিক্সৰ মুখখন অলপ ষ্টেনজ হৈ যায় আপোনাৰ বন্ধ হৈ যায় তেতিয়াও আপোনাৰ ব্লিডিংটো হৈ থাকে কিন্তু ব্লাডটো ওলাই আহিব নোৱাৰে কিন্তু তেওঁৰ মষ্ট প্ৰবেবলি এইটো প্ৰব্লেম নাই কাৰণ পেটৰ বিষ নাই চ' মোৰ মতে তেওঁৰ জৰাই চামনিখন চাব লাগিব থিকনেছটো চাব লাগিব কিমান আছে কেতিয়াবা পাতলি যাব পাৰে আপোনাৰ গতিকে তেওঁ অতি সোনকালে গাইনেকলজিষ্ট কৰিব লাগা হ'ব পাৰে তেওঁ ওচৰত গৈ কাষ চাপিলে নিশ্চয় পৰামৰ্শ পাব তেওঁ চাপিছে কিন্তু থিং ইজ তেওঁ এণ্ডোমেট্ৰিয়াম যদি থিকনেছটো কম আছে বা যদি তেওঁলোকে চাইনিকিয়া ছাছপেক্ট কৰিছে এটা হিষ্টৰস্কোপি বুলি এটা পদ্ধতি আছে আপুনি জৰাই ভিতৰটো এণ্ডস্কোপি মানে কেমেৰা ভৰাই আপুনি জৰাই ভিতৰটো চাব পাৰে মই যদি মকৰা জালি নিচিনা যদি কিবা এণ্টিজেন যদি কিবা হৈ গৈছে চাইনিকিয়া যদি হৈ গৈছে আপুনি ধুনীয়াকৈ সৰু এটা মাইনৰ প্ৰচিডিয়াৰত আপুনি এইখিনি মানে কাটি পেলাই চাইনিকিয়লাইচিছ বুলি কয় সেইটো কৰি পেলাই আপুনি অলপ হৰমোন থেৰাপি ল'লে তেওঁ আহি যাব লাগে যদি খুব বেছি ডেমেজ হৈ যোৱা নাই নিশ্চয় ভাল ফল পাব তেওঁ আমি আই ইউ আইৰ কথা পাতি আছিলোঁ বাৰ বাৰলৈকে কেতিয়াবা কৰি পেলাইও ছাকচেছফুল হোৱা দেখা গৈছে নহয় জানো আপুনি সেইটো একচুৱেলি বাই নৰ্মছ আপুনি মেইল ফেক্টৰত আপুনি বাৰ বাৰলৈকে কৰিব বাট আদাৰৱাইজ আমি চাৰিবাৰতকৈ বেছি মই আমি মানে ইট ইজ এ নৰ্ম আমি চাৰিবাৰতকৈ বেছি যদি আপুনি কনচিভ কৰিব পৰা নাই আপুনি আই ইউ আইত কনচিভ ইউজুৱেলি কৰাৰ চান্সেছ কম তাৰপিছত আপুনি নেক্সট লেভেলটো আই ভি এফৰ কাৰণে যাব পাৰিব এতিয়া আই ভি এফটো কি হয় আই ভি এফটোৰ বিষয়ে অকণমান জনাওক আই ভি এফটো একচুৱেলি আপোনাৰ এনেকুৱা বস্তু যে যদি মই যেনেকৈ ক'লোঁ আপোনাৰ ছাপ'জ মই কৈছোঁ ভিতৰত ফাৰ্টিলাইজেশ্যনটো হৈছেনে নাই আমিতো গম নাপাওঁ আই ইউ আইত তেতিয়া আই ভি এফত আমাৰ কি হয় মহিলাগৰাকীক আমি কিছুমান ইনজেকশ্যনছ কণ্টিনিউৱাছ ইনজেকশ্যনছ 10 দিনমানলৈকে ইনজেকশ্যন দি পেলাই আমি কণীখিনি ডেভেলপ কৰাই লওঁ মানে মাহে মাহে আমাৰ এটা কণী ডেভেলপ হয় কিন্তু আমি আই ভি এফ কৰিলে আমি তেওঁৰ যিমানখিনি ৰিজাৰ্ভ আছে সেইটো মেনষ্ট্ৰুৱেল চাইকেলত সেই 8-10টা কণী আমি গোটেইখিনি ইনজেকশ্যনৰ জৰিয়ত ডেভেলপ কৰাই আমি এটা সৰু এটা প্ৰচিডিয়াৰত অভাম পিকআপ আমি সেই প্ৰচিডিয়াৰৰ বিষয়ে জানিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছো IVF বিশেষজ্ঞ ডক্টৰ জ্যোতিমালা ভট্টাচাৰ্যৰ সৈতে আহকৰ সৈতে পুনৰ কথা পাতো আমি IVF সম্পৰ্কে কথা পাতি আছিলো গতিকে প্ৰক্ৰিয়াটো কেনেকুৱা হয় IVF মই তাকে কৈছো মাহে মাহে এগৰাকী নৰ্মেল মহিলাৰ এটা ডিম্বাণু অভুলেট কৰে বাট আমি IVFত বিচাৰোঁ যে আমি আঠটামান তেওঁৰ পৰা কণী লৈ পেলাই মানে এটা সৰু এটা অপাৰেশ্যন কৰি পেলাই অভাম পিকআপ বুলি সেইটো লৈ পেলাই আমি বাহিৰত লেবৰেটৰীত এনেকৈ ডিছত আমি সেইখিনি ৰাখোঁ আৰু এট দ্য ছেম টাইম হাজবেণ্ডৰ চিমেণ্টটো কালেক্ট কৰি পেলাই আমি তেওঁৰ চিমেণ্টটো ৱাশ্ব কৰি স্পাৰ্মখিনি আমি বাহিৰত ফাৰ্টিলাইজ কৰোঁ নৰ্মেলি কি হয় আপোনাৰ এগ আৰু স্পাৰ্ম বডিৰ ভিতৰত টিউবত আপোনাৰ ফাৰ্টিলাইজ হয় চ' আপোনাৰ টিউবছ খোলা থাকিব লাগিব চ' আমি কি কৰোঁ কিছুমান কণ্ডিশ্যন থাকে যে আপোনাৰ টিউব ব্লক ফেলোপিয়ান টিউবছ আৰ ব্লক আৰু মই যি কৈছোঁ IUI ফেইলিয়াৰ হৈছে আপুনি ভিতৰত ফাৰ্টিলাইজ হৈছে নে নাই আপুনি ক'ব নোৱাৰে কিছুমান মহিলাৰ দেখি দেখা পাইছোঁ আপোনাৰ লাহে লাহে কণীৰ পৰিমাণটো কমি আছে সময় গৈ আছে আমি সোনকালে তেওঁলোকৰ আমি কণী আৰু স্পাৰ্ম উদ্ধাৰ কৰি পেলাই আমি ফাৰ্টিলাইজ কৰাব লাগিব চ' সেইবিলাক কিছুমান কাৰণত আমি বাহিৰত ফাৰ্টিলাইজ কৰাব লগা হয় চ' আপুনি ৱাট উই ডু আমি বাহিৰত আমাৰ লেবৰেটৰীত ইটছ এ ভেৰি ছফিষ্টিকেটেড লেবৰেটৰী আপোনাৰ ইনকিউবেটৰ্ছ থাকে তাতে আমি স্পাৰ্ম আৰু এগটো ফাৰ্টিলাইজ কৰি আমি ভ্ৰূণটো তৈয়াৰ কৰোঁ আৰু ডিপেণ্ডিং আমি কেনেকুৱা তেওঁ পেচেণ্টৰ কণ্ডিশ্যনটো আমি পিকআপ কৰাৰ তিনিদিন বা পাঁচদিনৰ ভিতৰত আমি ভ্ৰূণটো তেওঁৰ জৰাইটো আমি স্থাপন কৰি দিওঁ চ' সেইটোৱে আপোনাৰ IVF টেষ্ট টিউব বুলি আগতে আপোনাৰ টেষ্ট টিউবত কৰিছিলে আজিকালি আপোনাৰ কালচাৰ ডিছত কৰে বাট সেইটো আপোনাৰ বাহিৰত যিটো মানে ভ্ৰূণ তৈয়াৰী হ'ব ফাৰ্টিলাইজ আপুনি মাইক্ৰস্কোপত দেখা পাই থাকে আপুনি যে তেওঁৰ ফাৰ্টিলাইজ হৈ গৈছে আমি জানো যে তেওঁ ফাৰ্টিলাইজ হৈছে ভ্ৰূণ তৈয়াৰ হৈছে খালি আমি ভ্ৰূণটো তেওঁৰ জৰাইৰ ভিতৰত আমি প্লেচ কৰি দিওঁ আৰু সেইটো নিজে গৈ পেলাই কিন্তু এঠা লাগিব লাগিব চ' সেইটো এটা IVFৰ আপোনাৰ ডিপেণ্ডছ আপন দ্য আপোনাৰ কিহৰ কাৰণে IVF কৰিছে পেচেণ্টৰ এজৰ লগত থাকে যদি আপুনি খুব বেছি বয়সত কৰিছে ডেফিনেটলি অলপমান কম হ'ব বা যিটো আমাৰ একচেপ্টেবল গ্ল'বেলি একচেপ্টেড যিটো IVFৰ ছাকচেছ ৰেট এভাৰেজত ক'ব গ'লে ইট ইজ এৰাউণ্ড 45-55% ভাল পাৰ্চেণ্টেজ কিন্তু যদি আপুনি বেছি বয়সত কৰে মেবি অলপমান মেবি 35 থাকিব নালাগে এনেই ডক্টৰক দেখাইছেনে আল্ট্ৰাচাউণ্ড এখন বা আপোনাৰ কণীৰ পৰিমাণটো হাজবেণ্ডৰ চিমেনৰ পেৰামিটাৰ্ছবিলাক কেনেকুৱা আপোনাৰ ইউটেৰাছ আৰু টিউবছ ঠিকে আছেনে নাই সেইবিলাক টেষ্ট কৰাইছেনে যদি আপোনাৰ দুই বছৰ হৈ গৈছে আপোনাৰ বয়সটো কিমান এতিয়া তেইছ বছৰ কম বয়স হৈ আছে কাৰণে মেবি মানে কোৱা নাই বাট আমি কিন্তু টেকনিকেলি স্পিকিং আপোনাৰ যদি আপোনাৰ এক বছৰ আপুনি কণ্টিনিউৱাছলি ট্ৰাই কৰি আছে আৰু আপোনাৰ কনচিভ কৰিব পৰা নাই কিন্তু আপুনি টেষ্ট কৰাটো দৰকাৰী কিন্তু গতিকে এইখিনি টেষ্ট যদি তেওঁ আপুনি কৰাব লাগিব কাৰণ আপুনি যদি এক বছৰ তেওঁ দুবছৰে হৈ গ'ল যদি ৰেগুলাৰ যদি ইণ্টাৰকোৰ্ছ হৈ আছে আৰু তেওঁ কনচিভ কৰিব পৰা নাই ডেফিনেটলি মই যিটো কৈছোঁ এক স্পাৰ্ম ইউটেৰাছ টিউবছ এই চাৰিটাৰ ভিতৰত ক'ৰবাত এটা প্ৰব্লেম থাকিব লাগিব বা ন আৰু যিটো নহ'লে তেওঁ তেওঁৰ টাইমিং মিলা নাই মই যিটো সদায় কওঁ টাইমিংটো তেওঁ মিলাব পৰা নাই মেবি সেনেকুৱা হ'ব পাৰে কাৰণ আমি জানিব লাগিব এটা ফাৰ্টাইল পিৰিয়ড থাকে বহুতৰ সেইটো আইডিয়া নাই যদি আপোনাৰ নৰ্মেলি আপুনি মেনষ্ট্ৰুৱেটিং হয় ইফ ইউ হেভ এ নৰ্মেল মেনষ্ট্ৰুৱেল চাইকেল আপোনাৰ ফাৰ্টাইল পিৰিয়ড ইজ ফ্ৰম দ্য 10th ডে টু 18th ডে আপোনাৰ 20-30 ডে চাইকেল হয় তেতিয়া আপোনাৰ ফাৰ্টাইল পিৰিয়ড ইজ ফ্ৰম দ্য 10th ডে টু 18 ডে অফ ইয়াৰ পিৰিয়ড চ' সেইটো সময়ত আপুনি এদিন বাদ দি এদিন হ'লেও আপোনালোকে একেলগে থাকিব লাগিব তেতিয়াহে আপোনাৰ কনচিভ কৰা চান্সটো বাঢ়িব মেবি টাইমিংটো চাব লাগিব বিকজ শ্বি ইজ য়াং সেইটো কাৰণে মেবি ডক্টৰে কোৱা নাই বাট তথাপিও মোৰ মতে এই বেছিক তিনিটা চাৰিটা পৰীক্ষা বেছি কৰিব নালাগে আল্ট্ৰাচাউণ্ড চিমেন এনালাইচিছ তেওঁৰ অভাৰীৰ কণ্ডিশ্যনটো কেনেকুৱা আৰু কণীৰ পৰিমাণটো ঠিকেই থাকিব লাগে বিকজ শ্বি ইজ অনলি 23 ইয়াৰ্ছ চ' কণীৰ প্ৰব্লেম থাকিব নালাগে কিন্তু কেতিয়াবা এনেকুৱা য়াং য়াং ছোৱালীবিলাকত কিন্তু আপোনাৰ PCOD বুলি এটা প্ৰব্লেম থাকে তেওঁ মেনষ্ট্ৰুৱেল চাইকেলটো বা কেনেকুৱা আছে মই সোধা নহ'ল তেতিয়া য'ত মেনষ্ট্ৰুৱেল ইৰেগুলাৰিটিজ খুব হৈ থাকে চ' মেবি PCO প্ৰব্লেম এটা থাকিব পাৰে মাহে মাহে উভেট নকৰিব পাৰে সৰু সৰু থাইৰয়ডৰ প্ৰব্লেম থাকিব পাৰে আমি সেয়া মই তাতে তাৰ লগতে আমি থাইৰয়ডৰ প্ৰলেক্টিন বুলি এটা হৰ্মন আছে সেই দুটা টেষ্ট আমি ইউজুৱেলি ৰুটিনলি কৰাওঁৱেই মানে পাঁচটা পৰীক্ষা মানে বেছি পৰীক্ষাও নালাগে সেই বেছিক পাঁচটা পৰীক্ষা কৰিলে আপুনি
বহুতখিনি গম পাই যায় বহুতখিনি কথা গম পাই যায় 2 ইয়ার্স আই থিংক তেও এই বেসিক টেস্ট কেটা কৰিলাটো দরকারি মোৰ মতে নিশ্চয় আমি আইভিএফৰ কথা জানিলো আমি জানিবলে বিচাৰিম চিকিৎসা বিজ্ঞানত এটা বিশেষ টার্ম শুনি বলে পোৱা যায় বিশেষ শব্দ এটা যে ফলস প্রেগন্যান্সি কি হয় একচুয়ালি আপোনাৰ জানেনে এই ইনফার্টাইল কাপল যিবিলাক মহিলাৰ মানে খুব ডেস্পেৰেট টু বিকাম প্ৰেগনেণ্ট ন আৰু বহুত দিনৰ পৰা ট্ৰাই কৰি আছে প্ৰেগনেঞ্চি হোৱা নাই সিহঁতৰ এটা ষ্ট্ৰেছ লেভেলটো ইমান এটা হাই লেভেলত গুচি যায় সাংঘাতিক ষ্ট্ৰেছ এণ্ড উই ন' ডেট ষ্ট্ৰেছ হয় আপোনাৰ ইট এফেক্টছ দ্য ডাইৰেক্টলি হাইপ'থেলামাছত গৈ পেলাই আপোনাৰ যিবিলাক হৰম'ন যে আপোনাৰ নৰ্মেল মেন্সটো আপোনাৰ ৰেগুলেট কৰে সেই মেন্সুৰেল চাইকেলটো আপোনাৰ ছাপ্ৰেছ কৰি দিব পাৰে আপোনাৰ হৰম'নছবিলাক তো কি হয় আপোনাৰ সেই মহিলাগৰাকীৰ বিকজ অফ দ্য ষ্ট্ৰেছ এণ্ড শ্বি ইজ চ' ডেছপেৰেট টু বিকাম প্ৰেগনেণ্ট তেওঁৰ মেন্স বন্ধ হৈ যায় এণ্ড শ্বি থিংকছ ডেট মোৰ কাৰণ আমাৰ ফাৰ্ষ্ট চিম্পটম অফ প্ৰেগনেঞ্চি ইজ আমাৰ কাৰণে ফৰ লে মেন ইজ ডেট আমাৰ তাত আহে মোৰ মেন্স বন্ধ হৈ গৈছে তেতিয়া আমি প্ৰেগনেঞ্চি টেষ্ট কৰিব দিওঁ সিহঁতে প্ৰেগনেঞ্চি টেষ্টো নকৰে বাট দে কিপ অন থিংকিং যে সিহঁতৰ তিনিমাহ চাৰিমাহ পাঁচমাহ ধৰি মেন্স হোৱা নাই সিহঁতৰ দে হেভ বিকাম প্ৰেগনেণ্ট আৰু পাঁচ ছমাহত তেতিয়া আৰু সিহঁতে কিছুমান আছে পেচেণ্টে সিহঁতে পাঁচ ছমাহ মেন্স হোৱা নাই দে ষ্টাৰ্ট ফিলিং মুভমেণ্টছ হয় কাৰণ পাঁচমাহৰ পৰা বেবীৰ যিটো মুভমেণ্ট ভিতৰত পাব লাগে সেইবিলাক মুভমেণ্টটো পায় সিহঁতে পাঁচ ছমাহৰ ভিতৰত যেতিয়া আমাৰ তাত আল্ট্ৰাচাউণ্ড কৰিব বাইদেউ মই মোৰ পাঁচমাহ মেন্স হোৱা নাই মই প্ৰেগনেণ্ট মই বাচ্চাৰ মুভমেণ্টটো পাই আছোঁ আহে এনি ৱেন ইউ ডু দ্য আল্ট্ৰাচাউণ্ড দেৰ ইজ প্ৰেগনেঞ্চি নাই চ' মানে সেই মহিলাগৰাকী ইটছ এ চাইক'লজিকেল ইটছ ট'টেলি ষ্ট্ৰেছ ষ্ট্ৰেছ লেভেলে আপোনাৰ তেওঁৰ মানে মনতে এনেকৈ শ্বি ষ্টাৰ্ট আৰু একচুৱেলি দে ফিল যিটো চাপ'জ আপোনাৰ খাদ্য নলী কিছুমান মুভমেণ্ট হয় আপোনাৰ পেটত আপুনি গম পাব পাৰে মানে খাদ্য মলী মুভমেণ্ট কিছুমান নৰ্মেলিও হ'ব পাৰে কিন্তু তেওঁলোকে ভাবে যে সেই মুভমেণ্টবিলাক আপোনাৰ বেবীৰ মুভমেণ্ট ভিতৰত আৰু মেন্সটো ইজ ট'টেলি ছাপৰেট আপোনাৰ নমাহলৈকে মেন্স বন্ধ হৈ থাকে আপোনাৰ যদি মহিলাগৰাকী মানে আমি যেতিয়া কওঁ যে আপুনি প্ৰেগনেণ্ট নহয় তেতিয়া মানে তেওঁৰ কাৰণে হ'বই নোৱাৰে বাইদেউ মইতো মোৰতো আগতে মাহে মাহে মেন্সটো হৈ আছিলে এতিয়া মোৰ লাষ্ট ছয়মাহ ধৰি ছাডেনলি মেন্সটো বন্ধ হ'ল মানে আমি কথা পাতিম এই বিষয়ে আৰু বহুতো কিন্তু পুনৰ সময় হৈছে এটা বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক কথা পাতি আছোঁ আজি আমি আই বি এফ বিশেষজ্ঞা ডক্টৰ জ্যোতিমালা ভট্টাচাৰ্যৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি কথা পাতি আছিলোঁ ফলছ প্ৰেগনেঞ্চিৰ বিষয়ে আৰু য'ত আপুনি কৈছিলে যে নমাহলৈকেও এনেকুৱা ভ্ৰান্ত ধাৰণা এটা হৈ থাকে যে তেওঁ মানে প্ৰেগনেণ্ট মহিলা এগৰাকী গতিকে তেনে ক্ষেত্ৰত তেওঁৰ কাৰণে বিশেষ ট্ৰিটমেণ্টৰ প্ৰয়োজন হয় নিশ্চয়কৈ চাইক'লজিকেলি এফেক্ট এটা হৈ থাকে তেওঁৰ বডিত বা মেণ্টেলি এফেক্ট এটা হৈ থাকে ডেফিনেটলি বিকজ তেওঁক মানে দ্য মেইন থিং ইজ তেওঁক আমি কাউন্সেলিং কৰাটো মানে কাউন্সেলিং কৰাটো সাংঘাতিক এটা ডিফিকাল্ট জব তেওঁ আমি বুজালেও তেওঁ একচেপ্ট নকৰে বহুতে একচেপ্ট নকৰে আমি আল্ট্ৰাচাউণ্ডৰ প্লেট লৈ পেলাই আমি দেখাবলৈ চাওঁ আপোনালোকৰ এইটো বস্তুৰ প্ৰব্লেমটো নাই বাট মোৰ মতে কাউন্সেলিংটো যদি আপুনি ভালকৈ কৰিব পাৰে পেচেণ্টগৰাকীৰ আই থিংক আৰু তাৰপিছত লগে লগে আমি কিছুমান আমি তেওঁক বুজাব লাগিব যে আপোনাৰ বেলেগ কাৰণৰ কাৰণে মেবি আপোনাৰ মেন্সটো বন্ধ আপোনাৰ থাইৰয়ডৰ প্ৰব্লেম থাকিব পাৰে আপোনাৰ কিছুমান বয়সস্থ মহিলাৰ কিছুমান আপোনাৰ লাহে লাহে মেন্সৰ চাইকেলটো অলপ দীঘলীয়া হৈ আহে চ' তেওঁক আমি ট্ৰিটমেণ্ট কৰি আমি তেওঁক কি কি ট্ৰিটমেণ্ট অপশ্যন আছে তেওঁৰ কাৰণে যিহেতু তেওঁৰ কনচিভ হোৱা নাই হাজবেণ্ডৰো প্ৰব্লেম থাকিব পাৰে গোটেইখিনি আমি টেষ্ট কৰি পেলাই তেওঁক আমি আই ইউ আইয়ে হওক বা আই ভি এফে হওক কিবা এটা ট্ৰিটমেণ্ট আমি তেওঁক ক'ব লাগিব এইখিনি কৰিলে আপোনাৰ ছাকচেছ হ'ব পাৰে আপোনাৰ ছাকচেছ ৰেট ভাল আজিকালি মানে 55% ইজ এ ভেৰি গুড ছাকচেছ ৰেট আপুনি ছেকেণ্ড থাৰ্ড টাইম যদি কৰে ইট কেন গ' আপ টু অলমষ্ট 70-80% আপোনাৰ কিউমুলেটিভ প্ৰেগনেঞ্চি ৰেট বুলি কয় আপোনাৰ হোৱাৰ চান্সেছ আছে চ' সেইখিনি আমি কাউন্সেলিং তেওঁক আশা এটা দিব লাগিব যে আপোনাৰ হোৱাৰ সম্ভাৱনা আছে আপোনাৰ ষ্ট্ৰেছটো আমি তেওঁক কেনেকৈ আমি কমাব পাৰোঁ সেই ৰিপিটেড কাউন্সেলিং লাগিব তেওঁক কাউন্সেলিং কৰি কৰি আই থিংক বহুতখিনিয়ে আহি যায় তেওঁলোকৰ মানে বস্তুটো দে একচেপ্ট কৰিব পৰা হৈ যায় কিন্তু ইনিচিয়েল ফেজত সিহঁতৰ কাৰণে একচেপ্ট কৰা খুব দিগদাৰ আৰু দেখিব সেই মহিলাবিলাক শকতো হৈ গৈছে লাহে লাহে মানে পেটটো বাঢ়ি যায় মানে কিমান ষ্ট্ৰেছ হ'ব লাগিব এইটো চিউডোচাইচিছ বুলি কয় চিউডোচাইচিছ মানে ফলছ প্ৰেগনেঞ্চি চ' সেইটো কথা তেওঁক আমি বুজাই পেলাই আমি কিছুমান আমি ছাকচেছ পাইছোঁ সেনেকুৱা সেনেকুৱা নহয় কিন্তু এটা ভালকৈ বুজাব লাগিব তেওঁ বুজিব লাগিব ফেমিলিৰ ছাপৰ্ট লাগিব ফেমিলি ছাপৰ্টটো খুব দৰকাৰী ফেমিলিও কেতিয়াবা আপোনাৰ এনকাৰেজ কৰে কাৰণ সিহঁতৰ চ' অঁ মেন্সটোতো বন্ধ হয় কাৰণ সিহঁতেতো বাকীখিনিতো নাজানে চ' মেন্স বন্ধ হৈ আছে মানে আপোনাৰ প্ৰেগনেঞ্চিয়ে হ'ব আৰু বেলেগ বাকী কি হ'ব পাৰে গতিকে চ' গোটেইখিনি উচিত কাউন্সেলিং গোটেইখিনি ফেমিলি ছাপৰ্ট
বুজাব লাগিব তেওঁক একচেপ্ট কৰিব বৰ দিগদাৰী পায় সিহঁতি এতিয়া আহোঁ যে আজিকালি দেখা যায় কেৰিয়াৰ কনচিয়াছ হয় যিহেতু মহিলাসকল তেনে ক্ষেত্ৰত ধৰক 35 হোৱাৰ পিছত বিবাহ হয় তাৰপিছত ধৰক তেনেকুৱা সন্তানৰ কথা চিন্তা কৰা হয় তাৰপিছত তেনেকুৱা ধৰণৰ সমস্যাবিলাক যেতিয়া আহে এতিয়া 3-4 বছৰ চেষ্টা কৰিলে বয়সো তেনেকৈ বাঢ়ি গ'ল 38-39 হ'ল 40 দেউনা পাৰ কৰিলে গতিকে তেনে ক্ষেত্ৰত IVF কিমান ছাকচেছফুল হয় তেনে মহিলাসকলৰ ক্ষেত্ৰত মই আপোনাক আই থিংক যোৱাবাৰো কৈছিলোঁ আপোনাৰ অভেৰিয়ান ৰিজাৰ্ভ বুলি এটা বস্তু থাকে মহিলাবিলাকৰ আফটাৰ 30 আপোনাৰ মহিলাবিলাকৰ যিটো এগৰ পৰিমাণটো বডিত বিকজ আমাৰ ভগৱানে আমাক চব সকলো মহিলাক এটা ফিক্সড নাম্বাৰ অফ এগৰ পুল এটা দি পেলাই পঠাইছে আমি মানে যেনেকৈ পুৰুষজনৰ আপোনাৰ 3 মাহৰ মূৰে মূৰে স্পৰ্ম ৰিজেনেৰেট হ'ব পাৰে মহিলাৰ সেনেকুৱা নহয় আমাৰ জন্মতে আমাৰ 10 লাখ কণী লৈ আমি জন্ম লৈছোঁ আৰু প্ৰত্যেক মাহে মাহে লাহে লাহে এইটো বস্তুটো কমি কমি হ্ৰাস হৈ গৈ থাকে চ' বাই দ্য টাইম ইউ আৰ 40-45 আপোনাৰ মানে মেন'পজে হৈ যায় মহিলাগৰাকীৰ সেই 30 ইয়াৰ্ছৰ পিছত আপোনাৰ যিটো অভেৰিয়ান ৰিজাৰ্ভটো যিটো কণীৰ পৰিমাণটো যিটো কমি আহে সেইটো ৰেটটো বেছি বাঢ়ি যায় চ' সেই কাউন্সেলিংটো অল কেৰিয়াৰ মানে যিবিলাক অৰিয়েণ্টেড মহিলা চ' দে শ্বুড আণ্ডাৰষ্টেণ্ড দেহৰ জানিব লাগিব যে অভেৰিয়ান ৰিজাৰ্ভটো কি বস্তু আৰু সিহঁতি যদি ইফ দে আৰ প্লেনিং টু ডিলে প্ৰেগনেঞ্চি সিহঁতি দে শ্বুড কনচাল্ট ডক্টৰ আজিকালি এটা আপোনাৰ ছ'চিয়েল এগ ফ্ৰিজিং বুলি আহিছে বিয়া কৰোৱাৰ আগতেই সিহঁতৰ নিজৰ কণীখিনি মই যদি কৈছোঁ ষ্টিমুলেশ্যন লৈ পেলাই 10 দিন ইনজেকশ্যন লৈ পেলাই 10-12টা কণী সিহঁতি বডিৰ পৰা ওলাই ফ্ৰিজ কৰি থৈ দিব পাৰে ক্ৰায়ো প্ৰিজাৰ্ভেশ্যন বুলি বস্তু এটা আছে ছ'চিয়েল এগ ফ্ৰিজিং সিহঁতি পাছত যেতিয়া সিহঁতি বিয়া পাতিব সিহঁতৰ কেৰিয়াৰ ইজ মানে ছেটল সিহঁতি সেই কণীখিনি যিখন সেই কণীখিনি আপোনাৰ 30-year-old কণী মানে কম বয়সতে ওলাই থোৱা কণী চ' সেইখিনি ভাল ভাল কণী সেনেকুৱা মানে কণীবিলাকৰ লাইফ কিমান হয় আপুনি 5 ইয়াৰ্ছলৈকে আমি ফ্ৰিজ কৰোঁ উই কেন ফ্ৰিজ যদি পেচেণ্টে কনচেণ্ট দিয়ে উই কেন ফ্ৰিজ ফৰ লং একদম ঠিকে থাকিব আমাৰ ক্ৰায় প্ৰিজাৰ্ভেশ্যন বুলি কয় চ' সিহঁতি সেই কম বয়সতে উলিয়াই থোৱা কণীখিনি লৈ পেলাই তেওঁলোকে পিছত IVF কৰিব লাগিব চ' সেইটো ইজ এ গুড এইটো ভাল আজিকালি আপোনাৰ ক্ৰায় প্ৰিজাৰ্ভেশ্যনটো খুব মানে ডাঙৰ হিচাপে আৰু বহুতে জানে আৰু মই ভাবোঁ চব কেৰিয়াৰ অৰিয়েণ্টেড মহিলাই এই মানে অভিৰেন ৰিজাৰ্ভটো এবাৰ চেক কৰি লোৱাটো ভাল দেন প্লেন দ্য কেৰিয়াৰ বিকজ 40 ইয়াৰ্ছত যদি আপুনি ডেফিনেটলি প্ৰেগনেঞ্চি প্লেন কৰে আপোনাৰ ছাকচেছ মই যদি কৈছোঁ ছাকচেছ ৰেট অফ IVF উইল কাম ডাউন গতিকে আৰু চান্সেছ অফ মিছকেৰেজ আপোনাৰ বাঢ়ি যাব বাঢ়ি যায় আৰু আফটাৰ 35 আপোনাৰ প্ৰেগনেঞ্চি হয় কিন্তু আমি দেখা পাব যে মিছকেৰেজ ৰেটছ আৰ হাই গতিকে এনেকুৱা হৈ যোৱাৰ চান্সেছ বেছি সুন্দৰ পদ্ধতিবিলাক যেতিয়া আছে বা টেকনিক আছে নিশ্চয়কৈ আকোৱালি লোৱাটো প্ৰয়োজন আৰু সজাগ হোৱাৰ প্ৰয়োজন হয় একদম সজাগতাটো খুব দৰকাৰ খুবেই প্ৰয়োজনীয় হয় আমাৰ হাতত সময় নাই আপুনি অনুষ্ঠানটিলে আহিলে বহুতো কথা জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ থেংক ইউ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁৰ পৰা আপোনালোকে বহুতো IVF সম্পৰ্কে বা UI সম্পৰ্কেও বহুতো কথা জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে বিদায় লৈছোঁ আপোনালোকক জন্মাষ্টমীৰ পুনৰবাৰ শুভেচ্ছা জনাইছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেৰী হোৱাইটনাৰ স্কেল প্লাছ শ্বেম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি